মই যেতিয়া জন্ম হৈছিলো তোমাৰ পেটত কি বেলুন ফুলি আছিলে? কোনে কৈছে মোৰ পেটত বেলুন ফুলি আছিলে বুলি? নকওঁ কি কবলে, মুখত ভেকুলী সোমাইছে নেকি? ৰাতি বায়ে কৈছিলে তহঁতক চাগে মই কচু খাই জন্ম দিছিলো, সেইকাৰণে তহঁতৰ পেটিকত খজুৱাই থাকে মাৰ পৰা মাৰ খাবলৈ। তহঁত দুটাক মই কামত যোৱাৰ আগত কৈ থৈ গৈছিল নাই যে মাক অশান্তিখন লগাই নাথাকিবি বুলি? একো অশান্তি কৰা নাই, মই অকল মাক সুধিছিলোৱে মই যে জন্ম হৈছিলো তোমাৰ পেটত কি বেলুন ফুলি আছিলে নেকি? এই বেলুন কেতিয়াবাই ফুটিলে সুধিবলৈ আহিছো। মই আৰু এখন ঘৰত এক ছেকেণ্ডো থাকিব নোৱাৰো। আপোনাকো নালাগে আৰু এই কচুগুটি দুটাকো নালাগে। লাগিলে মই মা ঘৰত গৈ একো কৰিব নোৱাৰিলে কচু খেতি কৰি খাম। মা, এবাৰ তো কচু খাই আমাক জন্ম দিলা, এবাৰ বা কচু খেতি কৰি কাক বা জন্ম দিয়া? নোৱাৰিছো এই পাগল বলত থাকিবলে। শুনাচোন শুনা, হেৰা শুনাচোন শুনা শুনক, আৰু ইয়াত লাইফ বনাবলৈ নাই মোৰ। ঐ, তোৰ পেটতে বেলুন ফুলিছে নেকি? চৰ লাগে হা, চৰ লাগে তোক হা, চৰ লাগে হা।